নমস্কাৰ বন্ধু বান্ধৱীসকল মই আজি আপোনালোকৰ বাবে লৈ আহিছো এটা কন্টিনিউড ফ্ৰেকচন আপোনালোকে বাৰু জানেনে কন্টিনিউড ফ্ৰেকচন কেনেকৈ সলভ কৰে বন্ধুসকল কন্টিনিউড ফ্ৰেকচন মাত্ৰ 10 সেকেন্ডত আপোনালোকে সলভ কৰিব পাৰিব তাৰ এটা কৌশল মই আপোনালোকৰ বাবে আজি লৈ আহিছো বন্ধুসকল কৌশলটো আপোনালোকক দেখুৱাৰ আগতে যিসকলে মোৰ ভিডিঅটো নতুনকৈ চাই আছে তেওঁলোকে অনুগ্ৰহ কৰি মোৰ ভিডিঅটো লাইক কমেন্ট শেয়াৰ আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব মই আপোনালোকৰ বাবে এনেকুৱা গণিতৰ বহু কৌশল লৈ আহিম স্ক্ৰিনত দি থোৱা এই অংকটো কেনেকৈনো সলভ কৰে চাও হকচোন ইয়াতে আপোনালোকে দেখি যে শেষত কি আছে আপোনালোকে চাওক 1/2 অনুগল এই 1/2 টো আপোনালোকে মই দেখুৱাৰ ধৰণে লিখি লওক 1 2 তাৰ পিছত এতিয়া এই কাখে কাখে থকা এক কেইটা আছে গন্তি কৰক আমাৰ ইয়াতে অংকটোত দিয়া এক কেইটা আছে 1 2 3 4 5টা এক আছে গতিকে মই দেখুৱা ঠাইত আপোনালোকে 5টা ডট দি লওক মই দিয়া ধৰণে দিব তাৰ পিছত এই 2 1 যোগ কৰক 2 1 হ'ব 3 3 টো পাতক প্ৰথম ফুটটোৰ তলত 3 বুজি পাইছেনে আপোনালোকে তাৰ পিছত কি কৰিব এই 3 টো লগত এই 2 টো আকৌ যোগ কৰক 3 2 5 দ্বিতীয় ফুটটোৰ তলত পাতক তাৰ পিছত বন্ধুসকল 5 যোগ 3 5 3 যোগ কৰিলে 8 হয় তৃতীয় ফুটটোৰ তলত পাতক তাৰ পিছত ঠিক তেনেকৈ 8 5 13 হয় 13 টো চতুৰ্থ ফুটটোৰ তলত পাতক আৰু ঠিক তেনেকৈ 13 যোগ 8 কিমান হ'ব 21 হ'ব 21 টো 5 নম্বৰ ফুটটোৰ তলত পাতি দিওক বন্ধুসকল একেবাৰে সহজ নহয় নে উত্তৰ আমি অলৰেডি পালো উত্তৰ কোনটো হ'ব ইয়াত চাওক এই যে শেষত আমি পালো 13 আৰু 21 এই সংখ্যা দুটা কেনেকৈ পাতিব 13 ভাগৰ 21 21/13 কৰি পাতি লওক বন্ধুসকল এইটোৱে হৈছে আমাৰ এই কন্টিনিউড ফ্ৰেকচনটোৰ উত্তৰ বুজি পালেনে বন্ধুসকল এই অংকটোত গুটেবোৰ যোগচিন আছিল সেইভাবে আমি যোগ কৰিছিলো আৰু যদি ইয়াতে বিয়োগচিন থাকে আপোনালোকে এনেকৈ বিয়োগ কৰিব লাগিব বুজি পাইছানে বন্ধুসকল আৰু ইয়াতে যদি একৰ সলনি বেলেগ সংখ্যা থাকে তেতিয়া হলে আমি কেনেকৈ কৰিব পাৰিম সেই কৌশলটো মই আপোনালোকক আন এটা ভিডিঅত দেখুৱাম কিন্তু তাৰ আগতে আপোনালোকে কৰিব লাগিব লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব মনত ৰাখিব বন্ধুসকল আপোনালোকৰ সহায় পালে মই এনেকুৱা ধৰণৰ কৌশলবোৰ আগলৈ দি যাম বুলি প্ৰতিজ্ঞাবদ্ধ হলো ইমান সময় আপোনালোকে মোৰ ভিডিঅটো ধৈৰ্যৰে চাই থকাৰ বাবে সকলোলৈকে অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিছো জয় আই অসম জয় হিন্দ